হেই বন্ধুসকল, যিসকল মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ হয় তেওঁলোকে নিশ্চয় গম পাইছে যে মই 30 ডেইজ 30 ব্লগছৰ চেলেঞ্জ কৰি আছিলোঁ। এণ্ড ছাডেনলি ইউনো ভিডিঅ' অহা বন্ধ হৈ গ'ল। কাৰণ মোৰ মানে কি ইমান বেছি টাইম নাথাকোঁ আৰু এই ভিডিঅ'টো পূৰা ৰ হ'ব, ইয়াত কোনো ব্লগিং নাই। মই ডাইৰেক্ট ৰেকৰ্ড কৰিম আৰু ডাইৰেক্ট আপলোড কৰিম, কাৰণ মনটো একদম ভাল লাগি থকা নাই। মানে কেতিয়াবা নিজৰ যেতিয়া বস্তু এটা হেৰাই যায় মানে বহুত বেয়া লাগে না, মানে মোবাইলটো হেৰাই থাকিলে, মোবাইলটো 10,000 টকীয়া এটা মোবাইল হেৰাই থকা কাৰোবাৰ কাৰণে হয়তো ডাঙৰ কথা হ'ব নোৱাৰে, কিন্তু মোৰ কাৰণে বহুত ডাঙৰ কথা। কাৰণ যেতিয়া নিজে মানে আৰ্ণ কৰি পেলাই এটা বস্তু লোৱা হয়, সেই বস্তুটো যেতিয়া হেৰাই যায় তেতিয়া কিমান বেয়া লাগে। সেইটো মানে যাৰ লগত হয় সিহে আম চিয়'ৰ, মানে আপোনালোকৰো চাগে লাইফত তেনেকুৱা হৈছে, কিবা এটা বস্তু হেৰাইছে, বহুত বেয়া লাগিছে আৰু সময়ত সেই মানে সেই বস্তুটো ভাল হৈ যায়। মানে কি বুলি কওঁ, মানে সময় সেইটো ভাল হৈ যাব মই জানো, বাট দ্য থিং ইজ ডেট 30 ডেইজ 30 ব্লগছৰ যিটো চেলেঞ্জ আছিলে সেইটো মই কমপ্লিট কৰিব পৰা নাই। মই ভিডিঅ'জ 3 দিন ধৰি আপলোড কৰিব পৰা নাই আৰু মই মোৰ যিমানসকল অডিয়েঞ্চ মোৰ লগত এতিয়ালৈকে জড়িত হৈছে তেওঁলোকক মানে কি বুলি কওঁ, মানে কি কওঁ না, মানে হৈ গ'ল আৰু, হেৰাই গ'ল মোবাইলটো, মোৰেই ভুল আছিলে চাগে বা হ'বলগীয়া আছিলে বা হোৱাট এভাৰ ইট ইজ ইয়াৰ, মানে কি ক'ম, মানে একদম ভাল লগা নাই আপোনালোকক, কি ক'ম, আই ডোণ্ট ন' একদমেই ভাল লগা নাই। চ' সেয়ে মোবাইলটো হেৰাল, বাট দ্য থিং ইজ ডেট ক'ৰবাত পঢ়িছিলোঁ যে ৱেন লাইফ পুলছ ইউ ডাউন ট্ৰাই টু বাউন্স বেক ইভেন হাৰ্ডাৰ। চ' মই বাউন্স বেক হ'ম আৰু আজিৰ পৰা আকৌ ব্লগ মানে কৰিবলৈ আৰম্ভ কৰিম। এইটো এটা ব্লগ বুলিয়ে ধৰি লওক, আপোনালোকে কমেণ্টত জনাব যে এইটো ব্লগ হয়, এইটো ব্লগ বুলি আপোনালোকে ধৰিবনে নাই। যদি নধৰে মই মানে এইটো 30 ডেইজ 30 ব্লগছৰ হেৰিত নধৰোঁ মই, ঠিক আছে। আৰু কি বুলি কওঁ, আৰু এটা কথা আছিলে ক'বলৈ যে যেতিয়াই মানে কিবা এটা বস্তু মানে নাইকিয়া হৈ যায় সেই বস্তুটোৰ প্ৰতি বেছি ভাবি থাকিব নালাগে। মই ভাবি নাথাকোঁ বুলিয়ে ভাবি আছোঁ, মই ট্ৰাই কৰি আছোঁ যে নাভাবোঁ, বাট কি কৰিম, উপায় নাই, হৈ যায় এইবোৰ হৈ যায় আৰু, উপায় নাই, এতিয়া কৰি গৈ থাকিব লাগিব আৰু। চ' ইমানখিনিয়ে ক'বলগীয়া আছিলে, মোবাইলটো হেৰাই থাকিলে আৰু মোবাইলত ব্লগিং কৰোঁ, মোৰ কেমেৰা ছেটআপ নাই, একো নাই। চ' ছাপোৰ্ট কৰি থাকিব ইমানটোৱেই, খুৰা খুৰী, পেহা পেহী, মহামাহী, বৰ্তাবৰ, মই সকলোকে ছাবস্ক্ৰাইব কৰাব আৰু সকলোকে ক'ব যে ৰক্তিম ৰাজ ডেকে, ৰক্তিম দাৰ বা ৰক্তিম ভাইটি বা যিসকলেই মোৰ অডিয়েঞ্চ, ৰক্তিম দাদা, মানে আপোনাৰ ল'ৰা বয়সৰো হ'ব পাৰোঁ চাগে, মই ক'ব যে তেওঁলোকক ৰক্তিম দা মোবাইলটো হেৰাই থাকিলে কাৰণে ব্লগছ অহা নাই। চ' থেংক ইউ অল, বাই।